নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মই মজিদ। বন্ধুসকল, পলগতা চামুহক আজি সন্ধিয়াৰ সাতটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, অসম চৰকাৰৰ গুৰুত্বপূৰ্ণ ঘোষণা, ৰাজ্যত বন্ধ হ'ব হাজাৰ হাজাৰ চৰকাৰী বিদ্যালয়, ছাত্ৰ ছাত্ৰী নথকাৰ অজুহাতত বন্ধ হৈ পৰিব ৰাজ্যৰ বহুসংখ্যক বিদ্যালয়। বন্ধ হ'ব ৰাজ্যৰ হাজাৰ হাজাৰ চৰকাৰী বিদ্যালয়, ছাত্ৰ ছাত্ৰী নথকাৰ অজুহাতত বন্ধ হৈ পৰিব ৰাজ্যৰ বহুসংখ্যক বিদ্যালয়। বন্ধ হ'ব পশ্চিম অসমৰ 2,157খন বিদ্যালয় আৰু পশ্চিম অসমৰ 7খন জিলাৰ ভিতৰত শীৰ্ষত আছে কোকৰাঝাৰ জিলা। কোকৰাঝাৰত বন্ধ হ'ব 587খন বিদ্যালয়। ৰাজ্যৰ কোন কোন জিলাত বিদ্যালয় বন্ধ হ'ব চাওঁ আহক। গোৱালপাৰা, বাক্সা, বঙাইগাঁও, চিৰাং, কোকৰাঝাৰ, ধুবুৰী আৰু দক্ষিণ চালমাৰা মানকাচৰৰ হাজাৰ হাজাৰ বিদ্যালয়ত ওলমিব তোলা, এই কথা ঘোষণা কৰিছে অসম চৰকাৰে। পৰৱৰ্তী খবৰ, ভাৰতবৰ্ষত মুছলমান বিৰোধী ভাষণ দিবলৈ উদগনি জনাই বিজেপি চৰকাৰে। 80% মুছলমান বিৰোধী ভাষণ প্ৰদান কৰা হয় বিজেপি আৰু আৰ এছ এছৰ অনুষ্ঠানত। ৱাশ্বিংটনৰ এটা আন্তঃৰাষ্ট্ৰীয় সংস্থাৰ প্ৰতিবেদনত প্ৰকাশ পাইছে এই বিস্ফোৰক তথ্য। নিৰ্বাচনৰ পূৰ্বে মোদী নেতৃত্বাধীন বিজেপি চৰকাৰে মুছলমান বিৰোধী ভাষণত উদগনি জনায়। ৱাশ্বিংটনৰ হিন্দুত্ব ৱাৰ্ডছ নামৰ এটা সংস্থাৰ প্ৰতিবেদনত প্ৰকাশ পাইছে এই চাঞ্চল্যকৰ তথ্য। 2023চনৰ জুন মাহলৈ মুছলমানক লক্ষ্য কৰি দিয়া হৈছে 255টা ঘৃণামূলক ভাষণ আৰু ইয়াৰে 205টা মুছলমান বিৰোধী ভাষণ দিয়া হৈছে বিজেপি শাসিত ৰাজ্যসমূহত। 17খন ৰাজ্যত ৰুজু কৰা হৈছে 255টা ঘৃণামূলক ভাষণৰ গোচৰ। 80% ঘৃণামূলক ভাষণ বিজেপি আৰ এছ এছ আয়োজিত অনুষ্ঠানত প্ৰদান কৰা হৈছে। মুঠ ঘৃণামূলক ভাষণৰ প্ৰায় 70% এই বছৰত। 2024চনত নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া ৰাজ্যসমূহত দিয়া হৈছে এই ঘৃণামূলক ভাষণ। মহাৰাষ্ট্ৰ, কৰ্ণাটক, মধ্যপ্ৰদেশ, ৰাজস্থান আৰু গুজৰাটত মুছলমান বিৰোধী ভাষণৰ সংখ্যা সৰ্বাধিক। মহাৰাষ্ট্ৰত ঘৃণামূলক ভাষণ প্ৰদানৰ হাৰ সৰ্বাধিক 29% আৰু 33% সভাত স্পষ্ট ৰূপত মুছলমানৰ বিৰুদ্ধে হিংসাত্মক পদক্ষেপ ল'বলৈ আহ্বান জনোৱা হৈছে। 12% ঘৃণামূলক ভাষণত মুছলমানৰ বিৰুদ্ধে অস্ত্ৰ ল'বলৈ উদগনি জনাইছিল। চলিত বৰ্ষৰ প্ৰথম ছমাহত গড়ে প্ৰতিদিনে এটাতকৈও অধিক ঘৃণামূলক ভাষণ প্ৰদান কৰা হৈছে। নিৰ্বাচনৰ পূৰ্বে প্ৰায়বোৰ ৰাজ্যতে এনেধৰণৰ বক্তব্য দিয়াৰ ঘটনা সংঘটিত হৈছে বুলি প্ৰকাশ কৰিছে এই আন্তঃৰাষ্ট্ৰীয় সংস্থাটোৱে। পৰৱৰ্তী খবৰ, ৰাজ্য চলাবলৈ ধন নাই হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ। প্ৰতি মাহতে ঋণ লৈছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে আৰু 3 অক্টোবৰত পুনৰ 1,000 কোটি টকাৰ ঋণ ল'ব ৰাজ্য চৰকাৰে। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, ৰাজ্যৰ ৰাজনীতিৰ আটাইতকৈ ডাঙৰ খবৰ, লোকসভা নিৰ্বাচনৰ পূৰ্বে ৰাজ্যত পুনৰ গঠন হ'ব আন এটা নতুন আঞ্চলিক ৰাজনৈতিক দল আৰু এই ৰাজনৈতিক দলটোৰ নেতৃত্ব ল'ব বীৰ লাচিত থানাৰ নেতা শৃংখল চুৰিহাই। ৰাজ্যৰ ৰাজনীতিৰ এটা বিগ ব্ৰেকিং নিউজ, শীঘ্ৰে নতুন ৰাজনৈতিক আঞ্চলিক দল গঠন হ'ব অসমত আৰু এই দলটোৰ নেতৃত্ব ল'ব বীৰ লাচিত থানাৰ নেতা শৃংখল চুৰিহাই। ৰাজনৈতিক দল খুলি সংগ্ৰামী যুঁজৰ বাবে পণ লৈছে শৃংখল চুৰিহাই। লোকসভা নিৰ্বাচনৰ পূৰ্বে শৃংখল চুৰিহাৰ এই ডাঙৰ ঘোষণা। পৰৱৰ্তী খবৰ, গুৱাহাটীত উপস্থিত শ্ৰীলংকান ক্ৰিকেট টীম আৰু বৰ্ষাপাৰাত খেলিব 2খনকৈ ৱাৰ্ম আপ মেটচ। এদিনীয়া বিশ্বকাপত অংশগ্ৰহণৰ বাবে ভাৰতত উপস্থিত হোৱা শ্ৰীলংকান দলটোৱে অনুশীলন মেচত অংশগ্ৰহণৰ বাবে আজি পুৱাই আহি উপস্থিত হয়হি গুৱাহাটীত। শ্ৰীলংকাৰ অধিনায়ক ডাজুন চনকাৰ নেতৃত্বত অহা শ্ৰীলংকান দলটোৱে বৰ্ষাপাৰাত 29 ছেপ্টেম্বৰত বাংলাদেশৰ বিৰুদ্ধে আৰু 3 অক্টোবৰত আফগানিস্তানৰ বিৰুদ্ধে খেলিব 2খনকৈ ৱাৰ্ম আপ মেটচ।
আর আজি পুয় গুহীত উপস্থিত হওয়া দলটোয় ইয়ার পূর্বে বর্ষাপাড়া ক্রিকেট গ্রাউন্ডত চলাব অনুশীলন। পরবর্তী খবর, 2024 চনের লোকসভা নির্বাচনত উজনি অসমত বিজেপিক ভোট নিদিয়ার হুঙ্কার শ শ মহিলার। বিজেপি নেতায় ভোট খুঁজিবলৈ গলেই ঋণী মহিলাই দিব পুহুখেদা, এই হুঙ্কার দিলে মাইক্রো ফাইন্যান্সর শ শ ঋণী মহিলাই। বিজেপি নেতাক পুহুখেদা দিব মাইক্রো ফাইন্যান্সর ঋণী মহিলাই। চাহ জনগোষ্ঠী বাঙালি সমাজের পিছত এইবার বিজেপিক ভোট নিদিয়ার হুঙ্কার মাইক্রো ফাইন্যান্সর ঋণী মহিলার। আগন্তক নির্বাচনত হিমন্ত বিশ্ব শর্মাক শিক্ষা দিম বলে হুঙ্কার মাইক্রো ফাইন্যান্সর ঋণী মহিলার। উজনি অসমৰ প্ৰান্তে প্ৰান্তে বিজেপি বৰ্জন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। বিজেপি নেতাই ভোট খুজিবলৈ গলে ঋণী মহিলাই দিব পহুখেদা। তিনিচুকীয়াত উপায়ুক্তৰ কাৰ্যালয় ঘেৰাও কৰি এই ঘোষণা ঋণী মহিলাসকলৰ। পৰৱৰ্তী খবৰ, পুনৰ অগ্নিগৰ্ভা হৈ পৰিছে চুবুৰীয়া ৰাজ্য মণিপুৰৰ পৰিস্থিতি, যাৰ পৰিপ্ৰেক্ষিতত এতিয়া পুনৰ পাঁচ দিনৰ বাবে ৰাজ্যখনত কৰ্তন কৰা হৈছে মোবাইল ইণ্টাৰনেট সেৱা। লগতে 28 আৰু 29 ছেপ্টেম্বৰত বন্ধ ঘোষণা কৰা হৈছে ৰাজ্যখনৰ সকলো শিক্ষানুষ্ঠান। পুনৰ অশান্ত হৈ পৰিছে চুবুৰীয়া ৰাজ্য মণিপুৰ। অগ্নিগৰ্ভা মণিপুৰত আকৌ এবাৰ কৰ্তন কৰা হৈছে ইণ্টাৰনেট সেৱা। আগন্তক পাঁচ দিনৰ বাবে ৰাজ্যখনত কৰ্তন কৰা হৈছে মোবাইল ইণ্টাৰনেট সেৱা। আৰু শেহতীয়া প্ৰতিবাদৰ পিছতেই এই সিদ্ধান্ত গ্ৰহণ কৰিছে এন বীৰেন সিঙৰ চৰকাৰে। লগতে 28 আৰু 29 ছেপ্টেম্বৰত বন্ধ ঘোষণা কৰা হৈছে ৰাজ্যখনৰ সকলো শিক্ষানুষ্ঠান। মণিপুৰৰ সচিবালয়ৰ ওপৰত প্ৰতিবাদী শিক্ষাৰ্থীয়ে উত্তপ্ত কৰিলে পৰিস্থিতি। আৰু 6 জুলাইৰ পৰা সন্ধানহীন হৈ আছিল 2 কিশোৰ কিশোৰী। দোষীৰ শাস্তিৰ দাবীত কঁপি উঠিছিল ৰাজধানী চহৰ ইম্ফল। আৰু চৰকাৰৰ তৰফৰ পৰা তদন্তৰ দায়িত্ব অৰ্পণ কৰা হৈছে ইতিমধ্যে CBI-ক। কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ তৎপৰতাত অতি শীঘ্ৰেই ঘূৰি আহিব ভাল পৰিৱেশ, এই কথা সদৰি কৰিছে বৈদেশিক পৰিক্ৰমা মন্ত্ৰী সুব্ৰমণিয়াম জয়শংকৰে। পৰৱৰ্তী খবৰ, দেশত এইবাৰ ভয়ংকৰ ৰূপত আৰম্ভ হৈছে নিপা ভাইৰাছৰ সংক্ৰমণ। আৰু নিপা ভাইৰাছৰ বাবেই দেশৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে শিক্ষানুষ্ঠান। আৰু নিপা ভাইৰাছক লৈ এইবাৰ দেশজুৰি হাইএলাৰ্ট জাৰি কেন্দ্ৰীয় চৰকাৰৰ। দেশত এইবাৰ ভয়ংকৰ ৰূপত আৰম্ভ হৈছে নিপা ভাইৰাছ। আৰু নিপা ভাইৰাছক লৈ দেশত হাইএলাৰ্ট জাৰি, কভিডতকৈও ভয়ংকৰ এই নিপা ভাইৰাছ। কেৰালাৰ পাছত ৰাজস্থান আৰু পশ্চিমবংগত পোৱা গৈছে নিপা ভাইৰাছ। দেশৰ ভিন্ন প্ৰান্তত বন্ধ কৰি দিয়া হৈছে শিক্ষানুষ্ঠান এই নিপা ভাইৰাছৰ বাবেই। জন্তুৰ পৰা মানুহৰ দেহলৈ সংক্ৰমিত হ'ব পাৰে এই ভাইৰাছ। মাছ মাংস বা দূষিত খাদ্যৰ জৰিয়তে সংক্ৰমিত হ'ব পাৰে এই ভাইৰাছবিধ। আৰু পনপটীয়াকৈ ব্যক্তিৰ পৰা ব্যক্তিলৈও সংক্ৰমিত হয় এই ভাইৰাছ। উল্লেখযোগ্য যে ভাৰতত প্ৰথমে 2018 চনৰ মে মাহত আৰু তাৰ পিছত 2021 চনত পুনৰ চিনাক্ত কৰা হৈছিল এই ভাইৰাছবিধ। বিশ্ব স্বাস্থ্য সংস্থাৰ মতে নিপা ভাইৰাছ সংক্ৰমণ হৈছে এক জেনেটিক ৰোগ। সংক্ৰমিত লোকৰ ক্ষেত্ৰত প্ৰথমে ই লক্ষণহীন অৱস্থাত থাকে আৰু ইয়াৰ পাছতে তীব্ৰ শ্বাসতন্ত্ৰ ৰোগ আৰু মাৰাত্মক এনকেফেলাইটিছলৈকে বিভিন্ন ৰোগৰ সৃষ্টি হয়। ব্ৰইলাৰ, গাহৰি আদিত অধিক পোৱা যায় এই ভাইৰাছ। জ্বৰ, এনকেফেলাইটিছ, শ্বাস প্ৰশ্বাসৰ সমস্যা, পেশীৰ বিষ নিপা ভাইৰাছৰ মুখ্য লক্ষণ। স্নায়ুতন্ত্ৰৰ সমস্যা, বাদুলি আৰু গাহৰিৰ সৈতে পনপটীয়া সংস্পৰ্শ হ্ৰাস কৰক আপোনালোকে এই নিপা ভাইৰাছৰ পৰা বাচি থাকিবলৈ হ'লে। আৰু পৰিষ্কাৰ পৰিচ্ছন্নতাৰ অভ্যাস কৰক, খাদ্য ভালদৰে ৰান্ধক, লগতে ব্যক্তিগত সুৰক্ষা সঁজুলি ব্যৱহাৰ কৰক। এই আহ্বান জনাইছে বিশেষজ্ঞসকলে।